তিনিটা কথা মনত ৰাখিব নাম্বাৰ এক কেতিয়াও উত্তৰ নিদিব যেতিয়া খঙত থাকিব নাম্বাৰ দুই কেতিয়াও প্ৰতিশ্ৰুতিবদ্ধ নহ'ব যেতিয়া আনন্দত থাকিব নাম্বাৰ তিনি কেতিয়াও কোনো সিদ্ধান্ত নল'ব যেতিয়া দুখী থাকিব যিজনে আপোনাৰ কাষত আহি আনৰ নিন্দা কৰিব তেওঁ আনৰ আগত আপোনাৰো নিন্দা কৰিব সেয়েহে এনেধৰণৰ মানুহৰ পৰা নিজকে যিমান পাৰে দূৰত ৰাখিব দেউতাই কম দামী মোবাইল কিনি দিলে দুখ নকৰিবা মনত ৰাখিবা যিটো তোমাৰ বাবে অল্প সেইটো তোমাৰ দেউতাৰ বাবে ৰক্ত বিক্ৰীৰ গল্প মানুহ কণা বোবা বা অন্ধ হ'লেও তাক লৈ সংসাৰ কৰিব পৰা যায় কিন্তু মানুহজনৰ যদি চৰিত্ৰ বেয়া তেনেহ'লে তেওঁৰ লগত সংসাৰ কৰিব পৰা নাযায় সাজপাৰ হৈ গ'ল ছুটী লাজ নোহোৱা হ'ল শিক্ষক হৈ গ'ল ব্যৱসায়ী শিক্ষা নোহোৱা হ'ল মানুহ হৈ গ'ল টকাৰ গোলাম মানৱতা নোহোৱা হ'ল জীৱনত টকা নহয় ব্যৱহাৰ ডাঙৰ কাৰণ মৰিশালীত চাৰি কোটি টকা নহয় চাৰিজন মানুহে এৰি যাব জন্মৰ পৰা এজনী ছোৱালী সংস্কাৰী হৈ নাহে সেয়েহে ঘৰৰ বোৱাৰীক কুনীতি নুশুনাই সুন্দৰভাৱে তাইক নিজৰ দায়িত্ব বুজাই দিয়ক নিজৰ ছাঁটোৱেই যেতিয়া ক'লা সেয়েহে ৰূপৰ অহংকাৰ কৰি কি লাভ ৰূপ দেখি মানুহক চিহ্নিত কৰা যায় কিন্তু ৰূপ দেখি মানুহক চিনিব পৰা নাযায় জীয়াই থাকোঁতেই নিন্দা নকৰিব মৃত মানুহৰ প্ৰশংসাটো সত্ৰেও কৰে মমবাতি হোৱাটো সহজ কথা নহয় পোহৰ দিয়াৰ বাবে প্ৰথমে নিজে জ্বলিব লগা হয় বেছি টকা উপাৰ্জন কৰাটো গৌৰৱৰ বিষয় নহয় সুনাম অৰ্জন কৰাটোহে গৌৰৱৰ বিষয় চৰিত্ৰহীন স্বামীৰ লগত ৰাজপ্ৰসাদত থকাতকৈ দুখীয়া আদৰ্শৱান স্বামীৰ লগত ভঙাঘৰত থকাটো বহুত সুখৰ জীৱনটো মানি ল'ব শিকা জিকিলে তুমি নেতৃত্ব কৰিবা আৰু হাৰি গ'লে আনক সঠিক পথ দেখুৱাব পাৰিবা বাহিক চেহেৰা দেখি কাকো বিচাৰ কৰা সঠিক নহয় হয়তো দামী পোচাকৰ ভিতৰত এটা বেয়া মন থাকে আৰু হয়তো এযোৰ বেয়া পোচাকৰ ভিতৰত এটা ভাল মন থাকে চিতাৰ জুয়ে মানুহক এবাৰ জ্বলায় কিন্তু চিন্তাই মানুহক বাৰে বাৰে জ্বলায় যিখন দেশত জোতা বিক্ৰী হয় এ চি ৰুমত আৰু কিতাপ বিক্ৰী হয় ফুটপাথত সেইখন দেশত দুৰ্নীতি ৰাজ থাকিব পাছতালাত আৰু জ্ঞানীজন থাকিব গছৰ তলত এইটোৱেই বাস্তৱ কোনোবাই যদি হিংসা কৰে তেনেহ'লে কৰিব দিয়া মনত ৰাখিবা হিংসা তেওঁ কৰে যাৰ যোগ্যতা নাই এই পৃথিৱীত কোনোৱে নিঃোত নহয় কাৰোবাৰ দেহত সোঁত থাকে কাৰোবাৰ মনত সোঁত থাকে আৰু কাৰোবাৰ চৰিত্ৰত সোঁত থাকে বীষ্টি তেতিয়াই হয় যেতিয়া আকাশে মেঘৰ ভৰ সহ্য কৰিব নোৱাৰে আৰু কান্দোন তেতিয়াই আহে যেতিয়া হৃদয়ে কষ্টৰ ভৰ সহ্য কৰিব নোৱাৰে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ